নমস্কাৰ বাস্তু আসাম ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, কুশলে আছে, মংগলে আছে। আজি আলোচনাৰ বাবে আপোনালোকৰ সন্মুখলৈ আনিছোঁ এটা অতি গুৰুত্বপূৰ্ণ বিষয় যে আপোনাৰ ঘৰখন কিমুখী ঘৰ হয়, কোনমুখী ঘৰ সকলোতকৈ শুভ, আপোনাৰ ঘৰখনৰ কোনমুখী হ'লে আপুনি সৌভাগ্যৱান হ'ব। আমি আলোচনালৈ আগবঢ়াৰ আগতে আপোনালোক জনাওঁ যে আমাৰ বাস্তু আসাম চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব, নটিফিকেশ্যন অল কৰিব আৰু কাষত থকা বেল আইকনো টিপিব, তেতিয়া আমি প্ৰস্তুত কৰা এনেবোৰ ভিডিঅ' আপোনালোকে দেখিবলৈ পাব। আপোনাৰ ঘৰখন কিমুখী ঘৰ, কোনফালে মুখ কৰি আছে আপোনাৰ ঘৰখন, তাৰ ওপৰত নিৰ্ভৰ কৰে আপোনাৰ ঘৰখনৰ ভাগ্য। আপোনাৰ ঘৰখনত বসবাস কৰা প্ৰতিজন মানুহৰ ভাগ্য নিৰূপণ কৰে যে আপোনাৰ ঘৰখন কোনফালে মুখ কৰি আছে। প্ৰথমে জানো আহক আমি তাক কিভাগে উলিয়াম। আপোনাৰ যিটো ঘৰ, আপুনি ঘৰৰ মূল দুৱাৰৰ সন্মুখত থিয় হ'লে কোনফালে মুখ কৰিব, বাহিৰৰ ফালে। অৰ্থাৎ আপুনি ঘৰৰ ভিতৰৰ পৰা বাহিৰলৈ ওলাই যাওঁতে ঘৰৰ মূল দুৱাৰৰ মুখ্য দুৱাৰৰ সন্মুখত বাহিৰ ফালে মুখ কৰি থিয় হৈছিল। এতিয়া আপুনি চাব যে আপোনাৰ মুখখন কোনফালে হৈ আছে, পূবফাল নে পশ্চিমফাল নে উত্তৰফাল নে দক্ষিণফাল। মই আকৌ এবাৰ কৈছোঁ কাৰণ এইখিনিতে মেক্সিমাম মানুহে ভুল বুজাবুজি হয় যে আপুনি ঘৰৰ পৰা ভিতৰৰ পৰা বাহিৰলৈ ওলাওঁতে মূল দুৱাৰৰ সন্মুখত থিয় হৈ আপোনাৰ সন্মুখৰ ভাগত যিটো দিশ পৰিব সেইটোৱে হৈছে সেইমুখী ঘৰত আপুনি বসবাস কৰে। অৰ্থাৎ আপোনাৰ মুখখন যদি পূবফালে পৰে তেন্তে আপুনি আপোনাৰ ঘৰটো হৈছে পূবমুখী ঘৰ, যদি আপোনাৰ মুখখন পশ্চিমফালে পৰে তেন্তে আপোনাৰ ঘৰখন হ'ব পশ্চিমমুখী ঘৰ। চ' এই বস্তুটো আমাৰ বাস্তুত অত্যন্ত প্ৰয়োজনীয়। এতিয়া মই এইখিনিতে এটা কথা কওঁ যে মানুহে কয় যে অকল পূবমুখী ঘৰহে শুভ, কিন্তু তেনেকুৱা কথা নহয়। আপোনাৰ ঘৰটো পূবমুখী, পশ্চিমমুখী, উত্তৰমুখী, দক্ষিণমুখী যিকোনো ঘৰ হ'ব পাৰে, যিকোনো মুখী ঘৰেই শুভ। কোনো এটা দিশ অশুভ নহয় বাস্তুত, প্ৰত্যেকটো দিশৰ বেলেগ বেলেগ গুণাগুণ আছে। পূব দিশৰ এটা বেলেগ গুণ আছে, পশ্চিম দিশৰ এটা বেলেগ গুণ আছে, উত্তৰ দিশৰ এটা বেলেগ গুণ আছে, দক্ষিণ দিশৰ এটা বেলেগ গুণ আছে। কিন্তু কথাটো হ'ল আপোনাৰ ঘৰত পঞ্চভূতৰ পঞ্চতত্বৰ অৱস্থিতি শুদ্ধ কৰি আপুনি প্ৰত্যেকটো দিশৰ শক্তি আহৰণ কৰিব পাৰে। প্ৰকৃততে বাস্তু হ'ল কি যে ই পঞ্চতত্বৰ ওপৰত আধাৰিত, ফাইভ এলিমেণ্টছ থিয়ৰী, জল বা পানী, বায়ু, অগ্নি, পৃথিৱী, আকাশ। এই পাঁচটা বস্তু বিভিন্ন ৰূপত আপোনাৰ ঘৰত আছে, হয়তো পানীৰ টেপ ৰূপত আছে, টিউবৱেল ৰূপত আছে, কিচেন ৰূপত আছে, বেডৰুম ৰূপত আছে, ষ্ট'ৰৰুম ৰূপত আছে। এতিয়া কথাটো হ'ল যে আমি এই পঞ্চতত্বৰ পৰা শক্তি আহৰণ কৰা। আপুনি যেতিয়া বাস্তু ফ'ল' কৰিব আপুনি সম্পূৰ্ণ প্ৰাকৃতিক নীতি নিয়মবিলাক ফ'ল' কৰিছে, প্ৰকৃতিৰ ওচৰত অত্যন্ত শক্তি আছে, আপুনি বাস্তু ফ'ল' কৰি সেই প্ৰকৃতিৰ শক্তিবিলাক আহৰণ কৰা হয়। কিন্তু যেতিয়া ফ'ল' কৰা নহয়, ভুল হয়, তেতিয়া হয় কি যে এণ্টি নেচাৰ হৈ যায়, এণ্টি নেচাৰ, এণ্টি ছাবজেক্ট, এণ্টি অবজেক্ট, এণ্টি এলিমেণ্ট। ইয়াৰ ফলতেই আমাৰ ঘৰত গোটেই অসুবিধাখিনি আৰম্ভ হয়। প্ৰকৃততে বাস্তু হ'ল এটা সম্পূৰ্ণ নেচাৰেল মেকানিজিম, প্ৰকৃতিৰ এটা নিয়মাৱলী যাক আমি ফ'ল' কৰিব লাগে। বা যিয়ে নহওক, মই এতিয়া আপোনালোকক ক'ব বিচৰা কথাটো হ'ল কি যে আপোনাৰ ঘৰখন কিমুখী ঘৰ, তাৰ ওপৰত আপোনাৰ ভাগ্যটো, ঘৰখনৰ ভাগ্যটো নিহিত হৈ থাকে। প্ৰথম কথা মই কওঁ, যদি আপোনাৰ ঘৰখন পূবমুখী ঘৰ হয় তেন্তে এটা কথা গম পাব, আপোনাৰ ঘৰত বহুত বস্তু স্বতঃস্ফূৰ্তভাৱে শুদ্ধ হৈ যায়, বহুত বস্তু 30-40% বস্তু। কাৰণ পূবমুখী ঘৰ হ'লে এটলিষ্ট পূবফালে গৈতো টয়লেটটো নপৰে, কিন্তু পূবমুখী ঘৰত কিছুমান প্ৰব্লেম দেখা যায় যে দক্ষিণ পশ্চিমত গৈ টয়লেটটো পৰে, তাৰ ফলত চব শেষ হৈ যায়। কিন্তু এটা কথা ঠিক যে পূবমুখী ঘৰ হ'লে বহুত বস্তু শুভ হয়। ঠিক একেটা বস্তু দেখা যায় আমাৰ উত্তৰমুখী ঘৰতো, উত্তৰমুখী ঘৰ যদি হয় তেন্তে তাতো আমি পাওঁ যে কিছুমান বস্তু শুভ হয়। এতিয়া আহোঁ মই যে দক্ষিণমুখী ঘৰ বা পশ্চিমমুখী ঘৰ কি অশুভ নেকি? নাই, নহয়। ধৰি লওক এতিয়াই আপোনাৰ ঘৰখন দক্ষিণমুখী বা পশ্চিমমুখী হ'ল, মই কৈ দিলোঁ অশুভ বুলি, আপুনি কি ঘৰটো সলাই দিব নেকি? ইমান সহজ নেকি? নহয়, এনেকুৱা কোনো কথা নহয়। কিন্তু এটা কথা চাব যে আপোনাৰ ঘৰটো যিমুখী ঘৰেই নহওক কিয়, তাত বাস্তু প্ৰয়োজন ঘৰৰ সুখ শান্তি সমৃদ্ধিৰ কাৰণে। স্পেচিয়েলি দক্ষিণমুখী আৰু পশ্চিমমুখী ঘৰত বাস্তু, হাই বাস্তু লাগে,
কারণ তাত ভুল হওয়ার চান্সেসটা বেশি থাকে। এইখিনিতে মই এটা কথা কওঁ যে দক্ষিণমুখী ঘৰত দক্ষিণমুখী ঘৰ ব্যৱসায় বাণিজ্যৰ বাবে অত্যাধিক শুভ, কিন্তু তাৰ যদি মূল দুৱাখন সঠিক জেগাত পৰে তেতিয়াহে দক্ষিণমুখী ঘৰত পইচা বেছি আহে। কিন্তু তাৰ লগত অশান্তিও আছে, বাস্তুখিনি প্ৰয়োগ কৰিলে সম্পূৰ্ণ ৰূপত সেই অশান্তিবিলাক নাথাকে। পশ্চিমমুখী ঘৰো শুভ, পশ্চিমমুখী ঘৰত এখন অত্যন্ত শুভ দুৱাৰ আছে, গোটেই পশ্চিম দিশটোৰ জোখ মাখৰ ভিতৰত এখনহে মাত্ৰ দুৱাৰ পৰে যিখন দুৱাৰৰ ওচৰত যথেষ্ট শক্তি আছে। চ' মই ক'ব বিচৰা কথাটো কি, যে আপোনাৰ ঘৰ যিমুখীয়ে নহয়, পূবমুখী, পশ্চিমমুখী, উত্তৰমুখী, দক্ষিণমুখী, এটাও অশুভ নহয়, কিন্তু তাক একমাত্ৰ শুভ বনাব পাৰে আপুনিহে। কেনেকৈ, যে আপোনাৰ মূল দুৱাৰখন কোনটো জেগাত ৰাখিছে। আপুনি এইটো নাভাবিব যে আপোনাৰ ঘৰখন পূবমুখী ঘৰ হ'ল, আপুনি যিকোনো স্থানতে মূল দুৱাৰখন বহিব। কাৰণ কিয়, মই আগৰ ভিডিঅ'টো এটা কথা কৈছোঁ যে মূল দুৱাৰখন হ'ল আমাৰ শৰীৰৰ মুখৰ নিচিনা। ঘৰখনলৈ সুখ, শান্তি, সমৃদ্ধি, ধন, টকা, পইচা, মান, যশ সকলো আহিব মূল দুৱাৰেদি, খিৰিকীয়েদি নাহে, পিছদুৱাৰেদি নাহে। চ' মূল দুৱাৰখন শুদ্ধ হোৱাটো অত্যন্ত প্ৰয়োজন। আমি বাস্তুত আপোনাৰ মাটিকালি, জোখ মাখ, লংটিটিউড, অল্টিটিউড, ছেটেলাইট মেপৰ সহায়ত আপোনাৰ মূল দুৱাৰখনৰ অৱস্থান দিওঁ সঠিক ৰূপত। বিশ্বাস কৰক, এখন ঘৰত যদি কোনোবা এখন দুৱাৰ, জানিতে হওক অজানিতে হওক, সঠিক জেগাত থাকে, সেই ঘৰখনৰ 80% বস্তু ঠিক হৈ যায়। যদি মূল দুৱাৰখন শুদ্ধভাৱে থাকে, সকলো প্ৰব্লেম হৈও সেই ঘৰখনক, সেই ঘৰৰ মানুহবিলাকৰ জীৱনটো ক'ৰবাৰ পৰা ক'ৰবালৈ লৈ যাব পাৰে। সেইকাৰণে মূল দুৱাৰখন শুদ্ধ হোৱাটো অত্যন্ত প্ৰয়োজন। আপোনাৰ ঘৰ যিমুখীয়ে নহওক, তাত আপুনি যাতে শুদ্ধভাৱে মূল দুৱাৰখন প্ৰতিষ্ঠা কৰা হৈছে সেইটোৰ ওপৰত নিশ্চিত হৈ থাকিব। এইটো ভাৱ কেতিয়াও নল'ব যে মোৰ পূবমুখী ঘৰ, মোৰ পূবফালে যিফালে বহোঁ, কাৰণ পূবফালে কেইবাখনো দুৱাৰ আছে যিখনে অকল দৰিদ্ৰতা আনে। আপুনি চাব, কিছুমান মানুহৰ, মই এতিয়া ক'লোঁ যে পূবমুখী ঘৰ শুভ, ঠিক আছে, কিন্তু কিছুমান ঘৰৰ লগত পূবমুখী ঘৰ হোৱা পাছতো যদি দুৱাৰখন ভুল জেগাত হয়, দেখিব যে সিহঁতি ইমানেই দুখীয়া, পইচা, ধন টকা পইচা অনাতন কাহানিও নুগুচে। এইটো কিয় হৈছে, যে মূল দুৱাৰখন সঠিক জেগাত নাই। তাৰ বাবে আপোনালোকৰ ঘৰ যিটো ফালেই আপোনালোকৰ ঘৰখন মুখ নকৰক কিয়, যিমুখী ঘৰেই নহওক কিয়, বাস্তুটো শুদ্ধ হোৱাটো প্ৰয়োজন, মূল দুৱাৰখন শুদ্ধ হোৱাটো প্ৰয়োজন। আশা কৰোঁ আমাৰ ভিডিঅ'টোৰ মাজত আজি আপোনালোকে কিছুমান নজনা নুশুনা কথা গম পালে। আমাৰ যদি কথাখিনি ভাল পালে ভিডিঅ'টো লাইক কৰিব, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনাৰ প্ৰিয়জনক আমাৰ ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব।